নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল মই Santanu স্যাৰ আজি নতুন এটা ইন্টাৰেষ্টিং টপিক লৈ মই পুনৰ তোমালোকৰ মাজলৈ আহিছো হয়তো থাম্বনেইলটো চাই তোমালোকে বুজিব পাৰিছা যে আমি কি ডিসকাস কৰিব গৈ আছো the similarity and the relation between home quarantine and Warner's theory of coordination chemistry okay so home quarantine আমাৰ মেইন মটো বা আমাৰ প্ৰধান মটোটো কি হৈছে যে stay home stay safe অৰ্থাৎ ঘৰতে থাকক সুৰক্ষিত থাকক ইয়াৰ পৰা আমি বুজিব লগা কথা এইটোৱে যে আমি যদি আমাৰ এটা ঘৰৰ বাউণ্ডাৰীৰ ভিতৰত থাকো আমি কি আমাৰ কি নহয় যে আমি কোভিড-19 ৰ দ্বাৰা সহজে আক্ৰান্ত নহওঁ ওকে কিন্তু যদি আমি চৰকাৰৰ সেই নীতি নিৰ্দেশনা যদি উলংঘা কৰি যদি ঘৰৰ সেই বাউণ্ডাৰীৰ বাহিৰলৈ ওলাই যাওঁ আৰু যদি কৰোনাত আক্ৰান্ত এজন ব্যক্তিৰ যদি সংস্পৰ্শলৈ আহোঁ তেতিয়া আমাৰো কি হ'ব পাৰে কৰোনা হ'ব পাৰে এই বিশেষ কথাটো যে ঘৰৰ ভিতৰত থাকিলেহে সেফ থাকা বাহিৰলৈ ওলাই গ'লে প্ৰবলেমত পৰা বা আমি ৰোগত আক্ৰান্ত হোৱা এই কথাটোৰ লগত মই Warner's theory কিদৰে সিমিলাৰিটি আনিছো চাবা Warner's theory বেসিক্যালি কাৰ লগত জড়িত হৈ আছে Warner's theory of coordination chemistry আৰু coordination chemistry এটা আমাৰ কি থাকে এটা coordination complex থাকে ওকে আৰু coordination complexত কি থাকে এটা চেন্ট্ৰেল এটম থাকে আৰু সেই চেন্ট্ৰেল এটমৰ লগত চাৰিওফালে কিছুমান লিগান্ড থাকে ওকে সেই লিগান্ডবোৰৰ কিছুমান আয়নাইজেবল অৰ্থাৎ সিহঁতি আয়নীকৰণ হয় অৰ্থাৎ আয়নলৈ বিয়োজিত হয় আৰু কিছুমান নন আয়নাইজেবল অৰ্থাৎ ইহঁত আয়নলৈ বিয়োজিত নহয় আৰু এই গোটেই কথাটো তোমাৰ ডিফাৰেন্সিয়েট হৈ থাকে মানে কোনবিলাক আয়নাইজেবল হ'ব কোনবিলাক নহ'ব এইটো ডিফাৰেন্সিয়েট কৰি ৰাখে এটা স্কোয়াৰ ব্ৰেকেট বা এটা ব্ৰেকেট যেটোক আমি কোঅৰ্ডিনেশ্যন স্পেয়াৰ বুলি কওঁ অৰ্থাৎ চেন্ট্ৰেল এটমৰ লগত যিবিলাক লিগান্ড সেই ব্ৰেকেটটোৰ অৰ্থাৎ কোঅৰ্ডিনেশ্যন স্পেয়াৰৰ ভিতৰত থাকে সিহঁত কি নহয় সহজে আয়নাইজেবল বা সিহঁত সহজে ডিসোসিয়েট নহয় আৰু সেই কোঅৰ্ডিনেশ্যন স্পেয়াৰ বা এই ব্ৰেকেটটোৰ বাহিৰৰ যিবিলাক আয়নছ বা লিগান্ড সিহঁতক কোৱা হয় কাউণ্টাৰ আয়ন আৰু সেই লিগান্ডবোৰ কি হ'ব পাৰে সহজে আয়নলৈ বিয়োজিত হ'ব পাৰে এটা চাবা দেই কথাটো অৰ্থাৎ ইয়াৰ পৰা আমি কি বুজিলো যে কোঅৰ্ডিনেশ্যন কেমিষ্ট্ৰি বা কোঅৰ্ডিনেশ্যন কমপ্লেক্স এটা যদি বাউণ্ডাৰীৰ ভিতৰত থকা হয় বা কোঅৰ্ডিনেশ্যন কমপ্লেক্সৰ যদি ঘৰটোৰ ভিতৰত থকা হয় ঘৰটো বুলি ক'লে কি বুজিম সেই কোঅৰ্ডিনেশ্যন স্পেয়াৰ সেই কোঅৰ্ডিনেশ্যন স্পেয়াৰটোৰ ভিতৰত থাকিলে সেই লিগান্ডবোৰৰ কোনো সহজে ডিসোসিয়েশ্যন বা আয়নাইজেশ্যন নহয় কিন্তু যেতিয়াই সেই বাউণ্ডাৰী বা সেই ঘৰটোৰ পৰা ওলাই যাব অৰ্থাৎ কোঅৰ্ডিনেশ্যন স্পেয়াৰটোৰ বাহিৰত থাকিব যিবিলাক লিগান্ড সেই লিগান্ডবিলাক এক্সটাৰ্নেল এপ্ৰপ্ৰিয়েট ৰিয়েজেন্ট দিলে সিহঁতৰ বন ব্ৰেক হৈ সহজেই কি হ'ব পাৰে তোমাৰ প্ৰেচিপিটেট পৰিব পাৰে বা আয়নাইজ হ'ব পাৰে ওকে সো এইটোই হৈছে তোমাৰ Warner's theory এটা বেসিক কথা গোটেই কথাটো আমি ডিসকাস কৰো ডিয়াৰ ষ্টুডেন্টস সো আজি আমি ডিসকাস কৰিব গৈ আছো Warner's theory of coordination chemistry ওকে মই এটা কথা প্ৰথমেই কওঁ যে Warner হৈছে এনেকুৱা এজন সাইন্টিষ্ট যি ফাৰ্স্ট কোঅৰ্ডিনেশ্যন কমপ্লেক্স এটাৰ বিষয়ে প্ৰথম ডিসকাস কৰিছিলে কেনেকৈ কোঅৰ্ডিনেশ্যন কমপ্লেক্স এটা ফৰ্মেশন হয় বা ইয়াৰ কেনেকৈ ষ্ট্ৰাকচাৰ হয় এটো কিমান চনত ডিসকাস কৰিছিলে 1823 তাত ডিসকাস কৰিছিলে ওকে আৰু তাৰ কাৰণে তেওঁ কি পাৰিছিলে নোবেল প্ৰাইজ পাইছিলে ওকে আৰু এই কাৰণে Warner কি বুলি কোৱা হয় তোমাৰ ফাদাৰ অফ কোঅৰ্ডিনেশ্যন কেমিষ্ট্ৰি তেওঁ এইটো কাৰণে জানে ওকে সো এতিয়া আমি কথা হ'ল Warner's theory ডিসকাস কৰাৰ আগতে অকণমান মই কোঅৰ্ডিনেশ্যন কমপ্লেক্সৰ বিষয়ে অলপ কৈ লওঁছো কোঅৰ্ডিনেশ্যন কমপ্লেক্সত কি থাকে জেনেৰেলি এটা চেন্ট্ৰেল এটম থাকে ওকে তাৰ সাৰাউণ্ডিংছত কিছুমান ভেৰিয়াছ টাইপ অফ লিগান্ড থাকে ধৰি লোৱা L1 L2 মই লিগান্ড বুজাইছো ওকে আৰু এই এটা স্কোয়াৰ ব্ৰেকেট ইউজ কৰিছো মই কি হয় কৈ আছো তাৰ বাহিৰত মই আৰু এটা লিগান্ড লিখিছো এটো সাপোজ মই লিখিছো L4 ওকে এতিয়া কি হয় এই L1 L2 or L4 এই গোটেইবিলাকে কি বুজাই আছে তোমাৰ লিগান্ড বুজাই আছে লিগান্ড ওকে আৰু এই M তে বুজাই আছে তোমাৰ চেন্ট্ৰেল মেটেল এটম ওকে আৰু এই L4 টো কোৱা হয় একচুয়ালি ইয়াৰ এটা নাম আছে টো কোৱা হয় তোমাৰ কাউণ্টাৰ আয়ন অসমীয়াত কোৱা হয় প্ৰতি আয়ন ওকে এই প্ৰতি আয়নটো কেতিয়াবা এনেকুৱাও হ'ব পাৰে হয়তো কেতিয়াবা এই L4 নামৰ যিটো লিগান্ড এটো কেতিয়াবা সন্মুখতো থাকিব পাৰে মানে দুটা টাইপৰ কমপ্লেক্স পোৱা যায় কেতিয়াবা বেক সাইডে থাকে আৰু কেতিয়াবা
ফ্ৰণ্ট সাইডে থাকে এই যদি কাউন্টাৰ এটো এতে কি আয়ন হ'ব তোমাৰ কাউন্টাৰ আয়ন ওকে এনেকে যদি কাউন্টাৰ আয়নটো যদি ফাৰ্স্ট প্ৰথমে যদি কোঅৰ্ডিনেশন কমপ্লেক্সটো স্টাৰ্ট হোৱাৰ আগতে যদি কাউন্টাৰ আয়নটো থাকে তেনেকুৱাবোৰক কোৱা হয় তোমাৰ এনায়নিক কমপ্লেক্স দ্যাট মিন্স এই কমপ্লেক্সটো কেনেকুৱা হ'ব তোমাৰ এনায়নিক কমপ্লেক্স আৰু এই যদি কোঅৰ্ডিনেশন কমপ্লেক্সটো পোৱাৰ পাছতে যদি কাউন্টাৰ আয়নটো পোৱা যায় ইহঁতক কোৱা হ'ব তোমাৰ কি কম কেটায়নিক কমপ্লেক্স ওকে এতিয়া ৱাৰ্নাৰ্ছ থিওৰি কিছুমান বেসিক পষ্টুলেট আছে মেইনলি ৱাৰ্নাৰ্ছ থিওৰি এই লিগান গিটাৰ ওপৰত বা চেন্ট্ৰেল মেটেল এটমৰ ওপৰত ডিসকাস কৰিছিল কেনেকৈ বান্ধনী গঠন কৰিব পাৰে কিবা পাৰে ওকে সো আমি ইয়াৰ বেসিক কথা কেইটালৈ যাওঁ আহা এতিয়া ইয়াৰ বেসিক কথা কেইটামানলৈ আহোঁ বেসিক কথা বেসিকটো ইয়াৰ কি হয় যে এই যেটো চেন্ট্ৰেল মেটেল এটম এই চেন্ট্ৰেল মেটেল এটমটোৱে এই লিগানবোৰৰ সৈতে দুটা টাইপৰ ভ্যালেন্সি দেখাব পাৰে ওকে তাৰ এটা কোৱা হয় তোমাৰ প্ৰাইমেৰী ভ্যালেন্সি এটা কোৱা হয় তোমাৰ প্ৰাইমেৰী ভ্যালেন্সি ওকে আৰু এটা কোৱা হয় তোমাৰ সেকেন্ডাৰী ভ্যালেন্সি ওকে এই প্ৰাইমেৰী ভ্যালেন্সি বিলাক মেইনলি কোড দেখা যায় in case of simple salt যেনেকৈ সাপোজ আমাৰ NaCl কপাৰ সালফেট এইবিলাক সিম্পল সল্ট এনেকুৱাবোৰ কি দেখা যায় প্ৰাইমেৰী ভ্যালেন্সি দেখা যায় আৰু সেকেন্ডাৰী ভ্যালেন্সি মেইনলি কোড দেখা যায় কোঅৰ্ডিনেশন কমপ্লেক্সৰ ক্ষেত্ৰত কমপ্লেক্স এতিয়া আমি ইয়াতে মেইনলি কোঅৰ্ডিনেশন কমপ্লেক্স ডিসকাস কৰিম তাত আমি গম পাম ওকে তো নেক্সট কথা হ'ল প্ৰাইমেৰী ভ্যালেন্সি কোনে স্যাটিসফাই কৰে এটা স্যাটিসফাইড বাই negative ions আমি ডিসকাস কৰিলে গম পাম নেক্সট is secondary valency কোনে satisfy কৰে সোৱা satisfied by both negative ions and neutral molecule কথাটো আকৌ কৈছো না বেসিক কথাটো কি হয় এই যেটো কোঅৰ্ডিনেশন কমপ্লেক্স দেখিছা তাত চেন্ট্ৰেল মেটেল এটমটোৱে এই লিগানবোৰ মানে বিভিন্ন প্ৰকাৰ লিগাণ্ডৰ লগত দুটা টাইপৰ ভ্যালেন্সি দেখাব পাৰে এটা প্ৰাইমেৰী ভ্যালেন্সি আৰু এটা হৈছে তোমাৰ সেকেন্ডাৰী ভ্যালেন্সি আকৌ এবাৰ আকি লৈছো ধৰি লোৱা এটা কমপ্লেক্স আছে এনেকুৱা M L1 L2 ওকে X এটা কি হয় দেখা পাইছা যে ইয়াতে দুটা টাইপৰ লিগাণ্ড প্ৰেজেন্ট আছে এই L1 L2 এই লিগাণ্ড বিলাক এটা বিশেষ স্কয়াৰ ব্ৰেকেটৰ ভিতৰত সোমাই আছে যেটো কোৱা হয় তোমাৰ এই স্কয়াৰ ব্ৰেকেটটো কোৱা হয় তোমাৰ কোঅৰ্ডিনেশন স্পেয়াৰ ওকে M টো কি স্যাটিসফাই কৰি আছে তোমাৰ চেন্ট্ৰেল মেটেল ওকে আৰু এই X আৰু L1 L2 আগতে মই কৈছো কাক স্যাটিসফাই কৰি আছে তোমাৰ লিগানবোৰক কৰি আছে আৰু X টো কাক বুজাই আছে তোমাৰ কাউন্টাৰ আয়ন ওকে এটা কি হয় একদম এটা শর্ট কে যদি মই কম শর্ট কে কলে কি কম যে কাউন্টাৰ আয়ন ইকুয়াল টু কি হয় তোমাৰ প্ৰাইমেৰী ভ্যালেন্সি ওকে আৰু এই কাউন্টাৰ আয়নটোক মই কি কলো প্ৰাইমেৰী ভ্যালেন্সি আৰু বাকি যিবিলাক লিগান inside the coordination sphere ligand inside the coordination sphere মানে এই স্পেয়াৰটো ভিতৰত থকাটো কি কোৱা হয় তোমাৰ একচুয়ালি সেকেন্ডাৰী ভ্যালেন্সি ইয়াত দুটামান কথা একদম স্পষ্টভাৱে চাই লোৱা কোঅৰ্ডিনেশন কমপ্লেক্স এটা সেন্ট্ৰেল মেটেল এটম থাকে লিগান থাকে দুটাতে বিভিন্ন ধৰণৰ লিগান থাকিব পাৰে এটা কি থাকে তোমাৰ কোঅৰ্ডিনেশন স্পেয়াৰ থাকে ওকে আৰু প্ৰাইমেৰী ভ্যালেন্স বেসিক কথাটোত কি কৈছিল যে চেন্ট্ৰেল মেটেল এটম বা লিগান বিলাকে বিশেষকৈ লিগান বিলাকে দুটা টাইপৰ ভ্যালেন্সি স্যাটিসফাই কৰে প্ৰাইমেৰী ভ্যালেন্সি আৰু এটা কি কয় তোমাৰ সেকেন্ডাৰী ভ্যালেন্সি প্ৰাইমেৰী ভ্যালেন্সি সিম্পল সল্ট বিলাকত দেখা যায় স্যাটিসফাইড বাই নেগেটিভ আয়ন আৰু সেকেন্ডাৰী ভ্যালেন্সি বিলাক
satisfied by both negative ion and neutral molecule. Okay, short ke moi ki koisu je counter ion bilake hoise primary valency aru ligand inside the coordination sphere etu ki hoise tomar secondary valency. Okay, the next kotha to soa next the important eta ki hoy etu mon koriba primary valency are ionizable. Ionizable মানে ই আয়নিক আয়নলৈ ৰূপান্তৰ হয় আৰু সেকেন্ডাৰী ভ্যালেন্সি আর নন ionizable. Okay, কোনবিলাক ionizable হ'ব প্ৰাইমাৰী ভ্যালেন্সি বিলাক আৰু সেকেন্ডাৰী ভ্যালেন্সি বিলাক কি হয় তোমাৰ নন ionizable হয়. Okay, next আৰু এটা ইম্পৰ্টেন্ট কথা primary valency exhibit কি নিৰ্দেশ কৰে oxidation number of the complex. Oxidation number satisfy কৰে আৰু secondary valency কি satisfy কৰে valency exhibit coordination number মই বুজাই দিলে গম পাবা দে এটো coordination number of the complex. Okay, এটোটা বিৰাট ইম্পৰ্টেন্ট এইকেইটা টপিক গিটা বিৰাট ইম্পৰ্টেন্ট primary valency are ionizable, secondary valency are non ionizable. Primary valency exhibit oxidation number of the complex, secondary valency exhibit coordination number of the complex. Okay, আৰু এটা কথা ক'ব পাৰা যে secondary valency এই গোটেইটা টপিক মই কৈ দিলে বেছি ভালকে বুজি পাবা are directional. That means directional মানে কি it can predict the structure of the complex. এই complex structure বিষয়ে ক'ব পাৰে এটা গোটেই কথাটো আমি বিশদভাৱে চাওঁ চোৱা হল কোঅৰ্ডিনেশন কমপ্লেক্সত কি হয় এটা সেন্ট্রাল মেটাল এটম থাকে নহয় জানো বাৰে বাৰে কৈ আছো আৰু এই সেন্ট্রাল মেটাল এটমক লগত কি চাৰিফালে কি থাকিব পাৰে তোমাৰ কিছুমান লিগান্ড থাকে ওকে ইয়া ধৰি লৈছো L1 আৰু L2 দুটা লিগান্ড ওকে আৰু X2 হৈছে এটা কাউন্টাৰ আয়ন এই সেন্ট্রাল মেটাল এটম মেইনলি কি হয় তোমাৰ ইহতি কাৰ ক্ষেত্ৰত হ'ব পাৰে ট্ৰানজিশন মেটাল আৰু এই ট্ৰানজিশন মেটাললে কি হয় এই যিবিলাক লিগান্ড দেখিলা এই কোঅৰ্ডিনেশন স্পেয়াৰটোৰ ভিতৰত যিবিলাক লিগান্ড হিহতে কোঅৰ্ডিনেট কোভেলেন্ট বন্ড যেটোক আমি ডেটিভ বন্ড বুলি ক'ব পাৰো এই বিশেষ বন্ডালৰ সহায়ত কি কৰা হয় ইহতে মেটাল সেন্টাৰলৈ ইলেক্ট্ৰন ডোনেট কৰে এই বন্ডালক কি নামেৰে জনা যায় coordinate covalent or dative bond সেইকাৰণে গোটেই কমপ্লেক্সটো কি বুলি কোৱা হয় কোঅৰ্ডিনেশন কমপ্লেক্স বুলি কোৱা হয় এতিয়া এই বিশেষ কথাটো চাবা এতিয়া মই কি কলো যে এই that means এটা কথা বুজি পালা যে এই লিগান্ডসমূহ L1 আৰু L2 এই লিগান্ডসমূহ সেন্ট্রাল মেটাল এটমৰ লগত কি বন্ডৰ হয় লগ লাগি আছে কোঅৰ্ডিনেট কোভেলেন্ট বন্ড আৰু এই যেটো X নম্বৰ যেটো লিগান্ড এই লিগান্ড আৰু এই মেটালৰ মাজৰ যেটো বন্ড হ'ব এই বন্ডটো কিন্তু কোঅৰ্ডিনেট কোভেলেন্ট বন্ড নহয় এইটো বন্ডটো হ'ব তোমাৰ সিম্পল আয়নিক বন্ড অৰ্থাৎ এই কোঅৰ্ডিনেশন স্পেয়াৰৰ ভিতৰত থকা লিগান্ডসমূহে কোঅৰ্ডিনেট কোভেলেন্ট বন্ডৰ সহায়ত লগ লাগি থাকে আৰু এই কাউন্টাৰ আয়নটো কি বন্ড সৃষ্টি কৰি থাকে তোমাৰ আয়নিক বন্ড সৃষ্টি কৰি থাকে আৰু হেহে কি হয় এই আয়নিক বন্ডাল সহজে ব্ৰেক হ'ব পাৰে আৰু সেই কাৰণে কোঅৰ্ডিনেশন স্পেয়াৰ বাহিৰত থাকিলে
সহজে আয়নাইজেবল হয় আৰু কোঅৰ্ডিনেশ্যন স্পেয়াৰৰ ভিতৰত যেহেতু কোঅৰ্ডিনেট কোভেলেন্ট বণ্ডৰ সহায়ত আছে সেইকাৰণে সহজে কি হ'ব নোৱাৰে আয়নাইজেবল হ'ব নোৱাৰে ফাৰ্ষ্ট পইণ্টৰ কথাটো আমি এইটো কথা ডিছকাছ কৰিলোঁ ওকে তে নেক্সটটো চোৱা এতিয়া আমি দুটা এক্সাম্পল চাম আৰু এক্সাম্পলকেইটা চালেই আমাৰ গোটেই কথাটো ছেটিছফাই হ'ব চাবা ধৰি লোৱা এটা এক্সাম্পল GNH3 হোল ব্ৰেকেট 2 Cl ওকে এতিয়া ইয়াতে মই কথা এটা কওঁ দেখিছোঁ যে ইয়াতে লিগান দুটা টাইপৰ লিগান প্ৰেজেণ্ট আছে এটা NH3 আৰু এটা Cl ওকে লিগানবিলাক কি হ'ব পাৰে তোমাৰ এইটো ইম্পৰ্টেণ্ট এইটো মই পিছৰ ক্লাছত ডিছকাছ কৰিম লিগানবিলাক কি হ'ব পাৰে মনোডেণ্টেড বা ডাইডেণ্টেড হ'ব বাৰু ইয়াৰ পিছৰবিলাকক কি বুলি কোৱা হয় তোমাৰ পলিডেণ্টেড বুলি কোৱা হয় মানে মনোডেণ্টেড মানে কি ক'ব পাৰে এনলি 1 ইলেক্ট্ৰন পেয়াৰ ডোনেট কৰিব পাৰে ডাইডেণ্টেড হ'লে কিমান হ'ব 2 ইলেক্ট্ৰন পেয়াৰ ওকে আৰু মোৰ দেন 2 হ'লে কি হয় তোমাৰ মোৰ দেন 2 ইলেক্ট্ৰন পেয়াৰ হৈ গ'লে কি হয় পলিডেণ্টেড বুলি কোৱা হয় ইয়াতে NH3 আৰু Cl এইবিলাক হৈছে মনোডেণ্টেড মানে এজোৰকে ইলেক্ট্ৰন ডোনেট কৰিব পাৰিব ওকে তো ইয়াত এক্সাম্পল চাবা এতিয়া কি দেখিলোঁ ইয়াতে কাউণ্টাৰ আয়ন কোনটো Clটো মোৰ কাৰণে কি হ'ব এবাৰ বা যিহেতু বাহিৰত আছে কাউণ্টাৰ আয়ন ওকে আৰু এইটো কি হৈছে এই কোঅৰ্ডিনেশ্যন স্পেয়াৰ ভিতৰত আছে NH3 গতিকে অলপ মই আগত কৈছোঁ যে ইয়াতে এতিয়া প্ৰাইমেৰী ভেলেঞ্চি কি হ'ব চোৱাচোন প্ৰাইমেৰী ভেলেঞ্চি কিমান আহিব Cl কেইটা আছে এটা হয়নে গতিকে ইয়াত আমাৰ প্ৰাইমেৰী ভেলেঞ্চি কিমান হ'ব 1 হয়নে কাৰণ Cl এটা আছে আৰু ইয়াক আমি জানো যে Clৰ কি হয় নিয়াৰেষ্ট ডাবল গেছ পাবলৈ ইলেক্ট্ৰন কেইটা লাগে এটাই লাগে সেইটো হিচাপত চাব পৰা যে Cl প্ৰাইমেৰী ভেলেঞ্চি এটা আছে কাৰণে এটা আৰু ছেকেণ্ডেৰী ভেলেঞ্চি চোৱা ছেকেণ্ডেৰী ভেলেঞ্চি কেইটা আছে কোঅৰ্ডিনেশ্যন স্পেয়াৰ ভিতৰত লিগান কেইটা আছে দুটা টোটেল গতিকে ছেকেণ্ডেৰী ভেলেঞ্চি হ'ব 2 এইটো মনোডেণ্টেড লিগাণ্ডৰ ক্ষেত্ৰত এতিয়া আমি এটা বেলেগ এটা এক্সাম্পল চাম চাবা ধৰি লোৱা CrEn হোল ব্ৰেকেট 3 Cl3 সেই ENটোক কোৱা হয় ইথিলিন ডাইএমাইন ওকে ইথিলিন ডাইএমাইন এটা কি হয় তোমাৰ ডাইডেণ্টেড লিগান অৰ্থাৎ দুজোৰকে ইলেক্ট্ৰন ডোনেট কৰিব পাৰে এতিয়া ইয়াত যদি চোৱাচোন প্ৰাইমেৰী ভেলেঞ্চি PV লিখিছোঁ মই প্ৰাইমেৰী ভেলেঞ্চি কেইটা আছে ক্লৰিন কেইটা আছে বাহিৰত কাউণ্টাৰ তিনিটা প্ৰাইমেৰী ভেলেঞ্চি 3 আৰু ছেকেণ্ডেৰী ভেলেঞ্চি ছেকেণ্ডেৰী ভেলেঞ্চি কিমান হ'ব যদিও তিনিটা নিচিনা দেখা গৈছে কিন্তু এইটো কি ENটো কি কৈছোঁ মই ডাইডেণ্টেড মানে এটাই দুটা নিচিনা বিহেভ কৰিব তো কিমান হ'ব 3 × 2 টোটেল কিমান হ'ব এইবাৰ 6 ওকে ক্লিয়াৰ হৈছেনে কথাটো বিৰাট ইণ্টাৰেষ্টিং বস্তু এইটো এতিয়া মন কৰিবা এই কমপ্লেক্সটোত দেখিছা যে ইয়াতে নিকেলৰ লগত ডাইৰেক্টলি কোঅৰ্ডিনেশ্যন স্পেয়াৰৰ ভিতৰত লিগান কেইটা আছে টোটেল 6 হয়নে যিটো কি হৈছে কোঅৰ্ডিনেট বণ্ডৰ সহায়ত লগ হৈ আছে গতিকে এই গোটেই কমপ্লেক্সটোত তোমাৰ কোঅৰ্ডিনেশ্যন নাম্বাৰ ইয়াতে কিমান হৈ আছে 6 চেণ্ট্ৰেল মেটেল এটমৰ লগত ডাইৰেক্টলি লিগান কেইটা লাগি আছে ছটা গোটেই কোঅৰ্ডিনেশ্যন নাম্বাৰ 6 আৰু প্ৰাইমেৰী ভেলেঞ্চি অলৰেডি তোমালোকে ক'ব পাৰিবনে আৰু কিমান হ'ব কোৱাচোন ইয়াৰ প্ৰাইমেৰী ভেলেঞ্চি তোমালোকে মোক ক'বা নিজে প্ৰাইমেৰী ভেলেঞ্চি কিমান হ'ব এইটো কমেণ্ট বক্সত জনাবা ওকে ডেট মিনছ কোঅৰ্ডিনেশ্যন নাম্বাৰ 6 আৰু কোঅৰ্ডিনেশ্যন নাম্বাৰ 6টো হোৱাৰ লগে লগে আৰু শ্বেপটো কেনেকুৱা হ'ব এই কমপ্লেক্সটোৰ শ্বেপটো কেনেকুৱা হ'ব তোমাৰ কেনেকুৱা হ'ব ইয়েছ ইট ইজ অক্টাহেড্ৰেল গোটেই শ্বেপটো কেনেকুৱা হ'ব তোমাৰ অক্টাহেড্ৰেল মই সেইকাৰণে কৈছিলোঁ যে কোঅৰ্ডিনেশ্যন নাম্বাৰ বা ছেকেণ্ডেৰী ভেলেঞ্চিবিলাকে কি ক'ব পাৰে ডাইৰেকশ্যনেল অৰ্থাৎ ইহঁতি ষ্ট্ৰাকচাৰৰ কথা ক'ব পাৰে কিন্তু প্ৰাইমেৰী ভেলেঞ্চি ক'ব পাৰিব জানো নোৱাৰে আৰু নেক্সট এতিয়া মন কৰা প্ৰাইমেৰী ভেলেঞ্চি দুটা আছে কাৰণে কমপ্লেক্সটোৰ ওপৰত চাৰ্জ কিমান আহিছে চোৱাচোন 2+ অৰ্থাৎ অক্সিডেশ্যন নাম্বাৰৰ কথা হৈ কমপ্লেক্সটোৰ অক্সিডেশ্যন নাম্বাৰৰ কথাও প্ৰাইমেৰী ভেলেঞ্চিয়ে ক'ব পাৰে আৰু ছেকেণ্ডেৰী ভেলেঞ্চি কি কৰে তোমাৰ কোঅৰ্ডিনেশ্যন নাম্বাৰ অৰ্থাৎ কোঅৰ্ডিনেশ্যন নাম্বাৰ 6 ওকে তে নেক্সট আৰু এটা বস্তু চাবাচোন নেক্সট আমি আৰু এটা এক্সাম্পল চাওঁ চাবা এবাৰ এটা এক্সাম্পল লৈছোঁ মই এইটো ওকে যিটোক আমি কমনলি লিথিয়াম এলুমিনিয়াম হাইড্ৰেট বুলিয়ে জানো কিন্তু ইয়াৰ একচুৱেলি IUPAC নামটো বেলেগ হ'ব বাৰু তো ইয়াতে চোৱাচোন ইয়াতে চেণ্ট্ৰেল মেটেল এটম কি হৈছে এলুমিনিয়াম লিগান হাইড্ৰাইড লিগানছ কেইটা আছে 4টা আছে গতিকে ইয়াতে মই কি ক'ব পাৰোঁ যে ইয়াতে কোঅৰ্ডিনেশ্যন নাম্বাৰ কিমান হ'ব 4 যিহেতু 4টা আছে আৰু ইয়াতে মই যদি চাওঁ যে প্ৰাইমেৰী ভেলেঞ্চি কাউণ্টাৰ আয়ন কেইটা আছে এটাই আছে লিথিয়াম আৰু তাকো কি ভেলেঞ্চি তাৰ 1 গতিকে প্ৰাইমেৰী ভেলেঞ্চি কিমান হ'ব 1 যিহেতু কোঅৰ্ডিনেশ্যন নাম্বাৰ 4 গতিকে শ্বেপটো কেনেকুৱা হ'ব পাৰে তোমাৰ টেট্ৰা
টেট্ৰাহেড্ৰেট আৰু এই কোঅৰ্ডিনেশ্যন নাম্বাৰটো একচুৱেলি কাক বুজাই আছে তোমাৰ সেকেন্ডাৰী ভ্যালেন্সি ওকে সেকেন্ডাৰী ভ্যালেন্সি বুজাই আছে ওকে সো এতিয়া আটাইতকৈ আমাৰ ইণ্টাৰেষ্টিং পাৰ্টটো চাওঁ আহা য'ত আমি এটা এক্সাম্পল ল'লে আজি আমাৰ গোটেই কনচেপ্টটো ক্লিয়াৰ হ'ব চোৱা ধৰি লোৱা এটা মই কমপ্লেক্স এটা কুৱেশ্যন দিয়া আছে তোমাক কেতিয়াবা হয়তো এই কোঅৰ্ডিনেশ্যন স্পেয়াৰ দি তোমাক কুৱেশ্যন নকৰিব পাৰে কোঅৰ্ডিনেশ্যন স্পেয়াৰ নিদিলে একচুৱেলি আমি কেনেকৈ কুৱেশ্যনটো সলভ কৰিম চোৱা ধৰি লোৱা এটা কমপ্লেক্স দিয়া আছে বা কম্পাউণ্ড COCl3 4NH3 এটা কম্পাউণ্ড দিছে তোমাক এই কম্পাউণ্ডটোত কি কৈছে তোমাক সিলভাৰ নাইট্ৰেট সলিউশ্যন দিছে AgNO3 সলিউশ্যন দিছে এটোটো এটা AgNO3 সলিউশ্যন দিছে দুবাৰ বেলেগ বেলেগকৈ কৰিছে কুৱেশ্যনটো ওকে এতিয়া দিয়া আছে যে 1 মোল AgCl PPT এটো দিয়াৰ পিছত কিমান মোল প্ৰেচিপিটেট পাইছে AgCl 1 মোল ইয়াত কিমান পাইছে 2 মোল AgCl PPT এটো গিভেন এটা কুৱেশ্যনটো হ'ব তোমাৰ এটা কুৱেশ্যনটো কেনেকুৱা হ'ব কুৱেশ্যনটো what is the primary valency and secondary valency of the compound in both cases দুইবাৰতে প্ৰাইমেৰী আৰু সেকেন্ডাৰী ভ্যালেন্সি কিমান ধৰি লও এটো নাম্বাৰ 1 ধৰি লৈছো মই এটো নাম্বাৰ 2 ধৰি লৈছো তে নাম্বাৰ 1 2 ৰ কাৰণে আনসাৰ হ'ব কেনেকৈ ভাবি আমি গম পাইছো যে সিলভাৰ নাইট্ৰেট সলিউশ্যনটো ক'ত ব্যৱহাৰ কৰা হয় যে ক্লোৰাইড আয়নৰ উপস্থিতি ধৰা পেলাবৰ কাৰণে অৰ্থাৎ সিলভাৰ নাইট্ৰেট দিলে যদি কমপ্লেক্স এটাত বা কম্পাউণ্ডত যদি ক্লোৰাইড আয়ন আছে বা সল এটাত যদি ক্লোৰাইড আয়ন আছে হি AgCl হিচাপে প্ৰেচিপিটেট পৰে ওকে তো ইয়াত এই কুৱেশ্যনটো চোৱাচোন এই কম্পাউণ্ডত AgNO3 সলিউশ্যন দিছে আৰু কিমান মোল AgCl প্ৰেচিপিটেট পৰিছে 1 মোল আৰু আমি জানো যে যিকোনো এটা কোঅৰ্ডিনেট কমপ্লেক্স এটা আমি কোঅৰ্ডিনেট কমপ্লেক্সৰ ধাৰণাত যাম চাবা যে সেকেন্ডাৰী ভ্যালেন্সি বা যদি কোঅৰ্ডিনেশ্যন স্পেয়াৰ ভিতৰত থাকে ই ডিসোচিয়েট হ'ব নোৱাৰে বাহিৰত থাকিলে ডিসোচিয়েট হয় দ্যাট মিন্স বাহিৰত Cl আয়ন কেটা থাকিব যেহেতু ইয়াৰ পৰা মাত্ৰ 1 মোল AgCl প্ৰেচিপিটেট পৰিছে দ্যাট মিন্স Cl বাহিৰত কেটা আছে অনলি এটা ভিতৰত কেটা থাকি যাব চোৱাচোন Cl কেটা থাকি যাব ভিতৰত এবাৰ দুটা কাৰণ এটা ক'ত গ'ল বাহিৰত আৰু NH3 ব্ৰেকেট 4 এটো মই এটা ফৰ্মেশনত লিখিছো দ্যাট মিন্স এটা মই গম পালো যে ইয়াত এই কমপ্লেক্সটোত যদি মই AgNO3 সলিউশ্যন দিও একচুয়ালি 1 মোল AgCl প্ৰেচিপিটেট পৰিব যেটো এটোৰ ফৰ্মেশনটো একচুয়ালি দেখিবলৈ এনেকুৱা হৈ আছে ওকে তো ইয়াত গতে সেকেন্ডাৰী ভ্যালেন্সি কিমান হৈ গ'ল চোৱাচোন 4 আৰু 2 টোটাল লিগান কিমান আছে ডাইৰেক্টলি কোঅৰ্ডিনেশ্যন স্পেয়াৰটো ভিতৰত ছটা গতে সেকেন্ডাৰী ভ্যালেন্সি 6 বা ইয়াতে আমি এটো CN টো কি বুলি ক'ব পাৰো কোঅৰ্ডিনেশ্যন নম্বৰ হয়নে আৰু প্ৰাইমেৰী ভ্যালেন্সি চোৱা প্ৰাইমেৰী ভ্যালেন্সি কিমান ক্লোৰাইড কেটা আছে এটাই আছে গতিকে প্ৰাইমেৰী ভ্যালেন্সি 1 নেক্সট তো চোৱা নাম্বাৰ 2 কেसेस এবাৰ কিন্তু কি কৈছে যে 2 মোল AgCl প্ৰেচিপিটেট পৰিছে 2 মোল দ্যাট মিন্স এবাৰ মই আকৌ চালো এটো কথা 2 মোল AgCl মানে এবাৰ বাহিৰত ক্লোৰিন কেটা থাকিব দুটা থাকিব ওকে ভিতৰত কেটা থাকি যাব চোৱাচোন এটা থাকি যাব NH3 হোল ব্ৰেকেট 4 হল টোটাল কেটা এবাৰ চোৱাচোন এটা সেকেন্ডাৰী ভ্যালেন্সি কিমান হৈ গ'ল এটা আৰু ইয়াতে আছে 4টা টোটাল কেটা হৈ গ'ল 5টা আৰু এবাৰ প্ৰাইমেৰী ভ্যালেন্সি কিমান হৈ গ'ল দুটা আছে যেহেতু 2 ওকে ইয়াৰ শেপটো হ'ব অক্টাহেড্ৰাল আৰু ইয়াৰ শেপটো কি হ'ব ট্ৰাইগোনাল বাই পিৰামিডাল যদি আমি আঁকিব খোজো ওকে তো এই কথাটোত মই আকৌ এবাৰ লাষ্টত কনক্লুজনত কৈছো চোৱাচোন এটা মই সামৰণি মাৰিছো চোৱা কি দেখা পালা যে এই বিশেষ ঘৰটোৰ ভিতৰত যদি থাকো দ্যাট মিন্স আমাৰ যে কৈ আছে হোম কোৱাৰেণ্টাইন কোঅৰ্ডিনেশ্যন কমপ্লেক্স এটাটো যদি এই বিশেষ হোম কোৱাৰেণ্টাইন মানি চলে ই কি হ'ব নোৱাৰে ডিসোচিয়েট হ'ব নোৱাৰে সেইকাৰণে ইয়াৰ পৰা চোৱাচোন ক্লোৰিন যদিও টোটাল 3টা আছিল ইয়াৰ পৰা এটা ওলাই গ'ল কাৰণে 1 মোল AgCl প্ৰেচিপিটেট পৰিল আৰু লাষ্টত কি দেখা পালো যে ইয়াৰ পৰা দুটা ক্লোৰিন ওলাই গ'ল সেইকাৰণে এটা কিমান মোল প্ৰেচিপিটেট পৰি গ'ল 2 মোল সেইকাৰণে কি হৈছে যে ষ্টে হোম ষ্টে সেফ ওকে সো এটো হয়তো চাগে তোমালোকে বুজি পাইছা কথাটো সো ইয়াৰ নেক্সট ক্লাছত আমি ইয়াৰ ওপৰত আৰু বিশেষভাৱে আলোচনা কৰিম থ্যাংক ইউ ওকে লাষ্ট আমি চাও ড্ৰবেক এই ইয়াৰ কিছুমান ড্ৰবেক থাকি গ'ল বা লিমিটেশন বুলি ক'ব পাৰা ওকে ফাৰ্স্ট ড্ৰবেকটো হৈছে ইট cannot predict exact
geometry, magnetic property, and color of coordinate complex. যদি ইয়াতে মই জিওমেট্ৰি কথাটো যদিও মই বাৰে বাৰে কৈ আছো জিওমেট্ৰি কথাটো মই কিয় ক'ব পাৰিছো কাৰণ আমি ইয়াৰ আগৰ ক্লাছত আমি ভিএসি পেয়াৰ থিওৰি আমাৰ অলপমান আইডিয়া আছে সেইকাৰণে আমি জিওমেট্ৰি কথা ক'ব পাৰিছো কিন্তু একচুয়ালি ৱাৰ্নাৰে কিন্তু জিওমেট্ৰি বিষয়ে বিশেষ ভালদৰে ক'ব পৰা নাছিলে ওকে সেকেন্ড কথাটো অবজেক্ট হৈছে the total theory the theory is completely electronic theory. That means it never deals with concept of coordinate bond. অৰ্থাৎ এই গোটেই থিওৰিটো যদিও মই কোঅৰ্ডিনেট বন্ড লৈ তোমালোকক সিম্পলি বুজাই দিলো কিন্তু সেই সময়ত ৱাৰ্নাৰে কি কৰা নাছিলে এই কোঅৰ্ডিনেট বন্ডৰ কনসেপ্টটো আনিব পৰা নাছিলে তেওঁ মতে গোটেই কনসেপ্টটো ইলেক্ট্ৰনিক মানে সেই আয়নিক বন্ডালৰ কথাই মানে য'ত মই কৈছিল যে সেন্ট্ৰেল এটম আৰু কাউন্টাৰ আয়নৰ মাজৰ বন্ডাল কি হয় আয়নিক বন্ড সেই কনসেপ্টটোতে গোটেই থিওৰিটো আছে সো এই দুটা হৈছে ইয়াৰ লিমিটেশন ওকে সো ইয়াৰ নেক্সট ভিডিও বিলাকত আমি আৰু ইন্টাৰেষ্টিং টপিক চাম থ্যাংক ইউ